গুড মৰ্ণিং, মই বাবুল হাজৰিকা আৰু মোৰ লগত নুনমাটি শ্বহীদ নগৰৰ চম্পক বণিক। আমি দুয়োজনেই মিলি পেলাই আমি আজি থাৰ্ড ডে হয়, আজি তিনিদিন ধৰি আমাৰ মানে ডিউটি অফ আছে। চ' আমি যিখিনি পাৰোঁ নুনমাটিৰ একেবাৰে যিখিনি দুখীয়া শ্ৰেণীৰ মানুহ আছে, সেই দুখীয়া শ্ৰেণীৰ মানুহখিনিক কিছু সকাহ দিবলৈ আমি কিছুমান ডনেশ্যন উঠাইছোঁ, উঠাই পেলাই তেখেতসকলক দি আছোঁ। তো বলক আজিৰ ডনেশ্যনলৈ যাত্ৰা কৰোঁ। এই নুনমাটি শ্বহীদ নগৰ নিবাসী এই সৰস্বৰ মুনি ব্ৰহ্ম, আমি যি ভূমিস্খলন এৰিয়াৰ আমি কংগ্ৰেছ বিজেপিক কাকো খাতিৰ নকৰি আমি যি মানৱতাৰ খাতিৰত সাহাৰ্য তুলি আছোঁ, এয়া দান বৰঙণি আগবঢ়াব সৰস্বৰ মুনি ব্ৰহ্ম। এইটোৰ লগতে আমাৰ ইউটিউব চেনেল এটা আছে বাবুল হাজৰিকা, এই তাতেই এই ভিডিঅ'টো আপলোড হ'ব। এয়া সৰস্বৰমণি ব্ৰহ্মই দান বৰঙণি আগবঢ়াইছে, তেখেতলৈ অশেষ ধন্যবাদ থাকিল আমাৰ ইউটিউব চেনেলৰ জৰিয়তে। আমাৰ মানে নুনমাটি এৰিয়াৰে যিবিলাক মাটি চাটি হৈছে সেইবিলাক মানে অলপ ফায়াৰ কেনে আৰু আমি উঠাইছোঁ আৰু। হ'ব, একো নাই, খুচৰা লাগে যদি নেলাগে চম্পক। হ'ব, এই দাদালৈ আমাৰ অশেষ ধন্যবাদ থাকিল। বাহিরতো পকেট, ভিতরতো পকেট নাকি? সেখানে এক সাইড হালি গেছি বল আমার মরমর এতিয়া ভূপেন হাজৰিকাই গান গাইছিলে বোলে মানুহে মানুহৰ বাবে, তো মানুহে মানুহৰ বাবে কিমান সহায় কৰে বাৰু? দাদালৈ আমাৰ ফালৰ পৰা অশেষ ধন্যবাদ দিছিলোঁ। এই আমাৰ মৰম আনিলে বান সাহাৰ্যৰ কাৰণে, ত্ৰিছ মানুহৰ কাৰণে সাহাৰ্যটো ভাল লাগিছে। দাদালৈ আমাৰ ফালৰ পৰা অশেষ ধন্যবাদ দিছিলোঁ। কিবা দিব নেকি? এই কিবা আমাৰ মাটিবিলাক যিবিলাক হৈছে এইবিলাক দুখীয়া হাজিৰা কৰা মানুহ, সেইবিলাক অলপ কণ্ট্ৰিবিউট কৰিলে ভাল হয়। ভূপেন হাজৰিকাই বোলে গান গাইছিল মানুহে মানুহৰ বাবে, আপুনি মানুহে মানুহৰ বাবে নাভাবে নেকি? হ'ব, লগ কৰি দিছোঁ। মই শ্ৰী চম্পক বণিক, লগত বাবুল হাজৰিকা, লগত আছে জ্যোতিষ চাহে। এয়া আমাৰ মনোজ কুমাৰ নাথৰ ঘৰত আহিছিলোঁ, কাউঞ্চিলাৰ 55 নম্বৰ ৱাৰ্ডৰ, 55 নম্বৰ ৱাৰ্ডৰ। এয়া বৌয়ে আমাক এটা ডনেশ্যন দিব, ডনেশ্যনটো এইকাৰণে দিব যে আমি যিসকল মানুহৰ ইয়াতে ক্ষতিগ্ৰস্ত হৈছে ভূমিস্খলনত, সেইসকল মানুহৰ ধৰক যাৰ বেছিকৈ বহুত বেয়াকৈ হৈছে সেইসকল মানুহক আমি এটা কিবা সহায় আগবঢ়াম বুলি ভাবিছোঁ। এয়া বৌয়ে আমাক এটা ডনেশ্যন আগবঢ়াইছে। হয়, ভাইটিসকলে ইমান ধুনীয়া এটা পদক্ষেপ হাতত লোৱাৰ কাৰণে আমি বহুত ভাল পাইছোঁ, আৰু আগবাঢ়ক তেওঁলোকে, আৰু এনেকৈ মানুহ যি যি মানুহ ক্ষতিগ্ৰস্ত হৈছে সেইবিলাকক ভালকৈ সহায় সহযোগ কৰক, আৰু সেয়া কামনা কৰিলোঁ। লগতে আমি এইটোৱে অনুৰোধ কৰোঁ যে সকলো ৰাইজকে, আমি কোনো চৰকাৰক মানে ধৰি নাথাকি আমি যোনে যিখিনি পাৰোঁ ওচৰৰ মানুহখিনিক আমি সেনেকৈ সহায় কৰিম বুলি আগবাঢ়ি আহিছোঁ। গতিকে আমি এইটোৱে বিচাৰোঁ যে সকলো মানুহে আগবাঢ়ি আহক, সকলো মানুহে সকলোকে মানে সহায় কৰক আৰু এইখিনি। এইখিনি পদক্ষেপ লোৱাৰ কাৰণে তোমালোকক বহুত ধন্যবাদ দিছোঁ। আমাৰ ফালৰ পৰাও ধন্যবাদ যে আপোনালোকে যে এইখিনি আমাক আমাক যে সহায় কৰিছে। এইটো আমাৰ মনোজ দা ল'ৰা, লগতে 55 নং ৱাৰ্ডৰ যিটো কাউঞ্চিলাৰ হয় তেখেতৰে ল'ৰা হয়। এয়া চন্দনপুৰ নিবাসী দাদাৰ ঘৰ। দাদা আপোনাৰ নামটো কি আছিলে? মোৰ নালাগে,
দে হব একো নাই জিয়ে নহ দাদা কিবা এটা ডোনেশন দিব দাদা নামত তো ভূপেন হাজরিকা বিলে গৈছিলে গান গাই গৈছিলে যে মানুহে মানুহৰ বাবে তো দাদাও আমাক কন্ট্রিবিউট কৰি আছে মানুহে মানুহৰ বাবে কিবা এটা কৈ দিব দাদা আৰু লগতে আমাৰ ইউটিউব চেনেলটোতো আহি যাব দাদাৰ গোটেইখিনি দাদাই যে ইমান কষ্ট কৰি চলি আছে দাদাও এজন সিকিউৰিটি হয় তো দাদাও বহুত মানুহকে ৰক্ষা কৰি আছে এইটো কাম কৰি পেলাই সাধারণ মানুষ চলার কারণে আমারও দিগদারি এটা সর সুরা পরিয়াল কিবাকে চলি আছে আপনি সিকিউরিটি করতে কিবা অসুবিধা পায় অসুবিধা মানে এটা বরষুণ বতর অসুবিধা আছে যে ধর আপনার ভালকে বরষুণ দিলে আমার ডিউটির টাইম যাব নোৱাৰো বা অহার সময়তো এনেকে টাইম দিব নোৱাৰি যে মোর লড়া মানে স্কুল মানে যায় আটটা বাজার মানে আটটা বাজার আহিয়ে নাপাও বড় দিগদারি হয় আমি মানে হেনুকা প্ল্যান লৈ পেলাই আজি আহিছো যে মানুহে মানুহৰ বাবে কি নো কৰিব পাৰো ভাল এটা হেৰি আপোনাৰ ধুনীয়া পদক্ষেপ এটাতো লাগে আচলতে আৰু মেইন কথা চৰকাৰক মানে দিহাই দি মানে বহি থাকিলেও নহয় আমি এনেকৈ পা পাৰা আপুনি মই এনেকৈ যিখিনি পাৰোঁ সেইখিনি সহায় কৰিব লাগে সেইটো আচলতে কৰ্তব্য মানুহৰ এইখিনি আৰু ঠিক আছে ঠিক আছে চৰকাৰকো অনুৰোধ জনালোঁ যদি এখেতৰ যদি কিবা যদি আগবঢ়াব পাৰে বঢ়াব লগতে আমাৰো আমাৰো একেই অৱস্থা আমিও একচুৱেলি গুৱাহাটী ৰিফাইনেৰীতে দিন হাজিৰা কৰি আছোঁ কৰি পেলাই আজি ধৰক যিটো বন্ধৰ দিন পাইছোঁ সেই বন্ধৰ দিনটোতে মানে আজি ওলাই আহিছোঁ আৰু আমি ধৰক দুখীয়া মানুহখিনিক কি সহায় কৰিব পাৰোঁ এখেতসকলৰ জৰিয়তে চব মানুহটো গুৱাহাটীত দুখীয়াই আৰু লগতে গুৱাহাটীত ধৰক এনেকুৱা এৰিয়াও নাই যিটো এৰিয়াত ধৰক মাটি হোৱা নাই গোটেইখিনিয়ে কৈছে তো তথাপিতো ধৰক যিখিনি এৰিয়াত মানে একেবাৰে খৰচৰ ভাঙি পেলাই থকাৰ অৱস্থা নোহোৱাইছে তো তেখেতসকলক এইখেতসকলৰ নিচিনা দাদাৰ মানে পৰাই মানে অলপ ডনেশ্যন বিচাৰি পেলাই তেখেতসকলক সাহাৰ্য প্ৰদান কৰিছোঁ আমি নিজেতো অকলে কৰিব নোৱাৰোঁ বা তেখেতসকলৰ সহায় কৰাৰ কাৰণে এখেত এজন এনেকুৱা বহুত মানুহ আছে এইখন অঞ্চলৰ চন্দনপুৰৰ বহুত মানুহে আমাক সহায় কৰিছে সেই সহযোগিতা আমি চন্দনপুৰত এজনক দিছোঁ পাৰা পৰ্যন্ত যিখিনি সক্ষম হৈছে বাৰু ঠিক আছে বাৰু মই শ্ৰী চম্পক বণিক্য লগত মই বাবুল হাজৰিকা আৰু ইয়াৰে এইজন আছে এজন তাৰপিছত অচ্যুত কলিতা আছিলে নামটো অচ্যুত দাস অচ্যুত দাস এখেতৰ ঘৰৰ পৰিস্থিতি ক্ষতিগ্ৰস্ত হৈছে তাৰে আমি শ্বহীদ নগৰৰ পৰা সাহাৰ্য অলপ আগবঢ়াম বুলি আহিছোঁ এয়া অচ্যুত দাস অচ্যুত আমি যিখিনি পাৰোঁ সামৰ্থ্য